Muslim pension is the Batil. Batil Borok, Batil Borok. Amar Dabi Mani Lok. Mani Lok, Mani Lok. Amar Dabi Mani Lok. Mani Lok, Mani Lok. Muslim pension is the Batil Borok. Batil Borok, Batil Borok. Muslim Dabi Mani Lok. Mani Lok, Mani Lok. Hey, Dabi Mani Lok. Mani Lok, Mani Lok. Amar pension is the Borok, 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 Borok. Amar pension is the Borok, Borok, Borok. ইতিমধ্যে আপোনালোকে গম পাইছে যে কর্মচারী সংস্থাৰ তৰফৰ পৰা যেটো NPS বাতিলকৰণৰ ওপৰত যেটো আন্দোলন কৰিছে আমি অসম কলেজ শিক্ষক সংস্থাৰ তৰফৰ পৰা সেই আন্দোলনত সম্পূৰ্ণ সহযোগিতাৰে আমি আগবাঢ়িছো আজি এই কাৰণে অসম চৰকাৰৰ যেটো পেনচন নীতি নতুন পেনচন নীতিৰ বিৰোধিতা কৰি পেলাই আজি এই আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰা হৈছে যে মূল দাবীটো হৈছে যে NPS বা যিটো নতুন পেনচন নীতি বাতিল কৰিব লাগে আৰু লগতে পূৰ্বৰ যিখিনি পেনচন নীতি বাহাল ৰখাৰ দাবী উত্থাপন কৰা হৈছে আৰু ইতিমধ্যে অসম চৰকাৰে ঘোষণা কৰা যিটো আমাৰ অৱসৰকালীন যিটো আমি গ্ৰেচুইটি সেই গ্ৰেচুইটিটো অৱসৰপ্ৰাপ্ত শিক্ষকসকলক পাব লাগে NPSৰ শিক্ষকসকলে আচলতে আৰ্থিকভাৱে যথেষ্ট তেওঁলোকে ক্ষতিগ্ৰস্ত হৈছে গতিকে আৰ্থিক সেই যিখিনি দুৰৱস্থাটো দূৰ কৰি তেওঁলোকক সেই অন্ততঃ সন্মান সহকাৰে জীয়াই থাকিব পৰাকৈ এটা অৱসৰ গ্ৰহণ কৰাৰ পাছত যাতে তেওঁলোকে সেই সুবিধাৰ পৰা বঞ্চিত নহয় তাৰ দাবী কৰি পেলাই এই আন্দোলনটো লৈছে গতিকে আমি অসম কলেজ শিক্ষক সংস্থাৰ কৰ্মচাৰীসকলৰ অসমৰ অন্যান্য কৰ্মচাৰীসকলৰ লগতে আমি সেইখিনি এই আন্দোলনটো সহযোগিতা কৰিছোঁ আমি দাবী কৰিছোঁ সজোৰে দাবী কৰিছোঁ যে এইটো চৰকাৰে কেন্দ্ৰীয় চৰকাৰ তথা অসম চৰকাৰে সেইটো বিবেচনা কৰক যিহেতু শিক্ষকসকলৰ অৱসৰৰ পাছত এটা মৰ্যাদাসম্পন্ন আৰু সকলো কৰ্মচাৰী এটা মৰ্যাদাসম্পন্ন জীৱন যাতে যাপন কৰিব পাৰে তেওঁলোকে সেই সা সুবিধাখিনি যাতে পায়